নমস্কাৰ আমি আজি বনাবলৈ লৈছো মছলা ওটছ ৰেচিপি এটো বৰ সোৱাদযুক্ত ৰেচিপি হয় বৰ বেছি সময়ো নালাগে কম সময়তে আমি কম মছলা ব্যৱহাৰ কৰি এই ৰেচিপিটো বনাব পাৰো মছলা ওটছ ৰেচিপিৰ বাবে মই এইখিনি সামগ্ৰী লৈছো সামগ্ৰীখিনি ডেসক্ৰিপচন বক্সত লিখি দিম ইয়াৰে পৰিমাণখিনি আপোনালোকে ভালদৰে পঢ়ি ল'ব আৰু মই ইয়াৰে লগতে লৈছো এবাটি ওটছ সাফোলা ওটছ ব্যৱহাৰ কৰিছো আপোনালোকে যিকোনো ওটছ ব্যৱহাৰ কৰিব পাৰিব এতিয়া মই এখন পেনত মিঠাতেল গৰম হ'বলৈ দিছিলো 2 চামুচ ইয়াতে মই কাটি থোৱা পিয়াজ এটা দি দিলো জলকীয়া দিছো দুটা সৰুকৈ কাটি এইখিনি এতিয়া আমি কম জুইত ৰংচোৱা হোৱালৈকে ভাজি লম এইখিনি এতিয়া প্ৰায় ৰংচোৱা হ'বলৈ ধৰিছে গতিকে এতিয়া ইয়াতে আমি ভিজাই থোৱা মগুমাহখিনি দিম আপোনালোকে সেউজীয়া মটৰ মাহ ব্যৱহাৰ কৰিব পাৰে মগুমাহো দিব পাৰে নিমখ দিলো সোৱাদ অনুযায়ী দিব আপোনালোকে ইয়াৰ পাছত হালধি দিছো এয়া জিৰা গুৰি এয়া নৰসিংহৰ পাত দুটামান দিছো এতিয়া এইখিনি আমি ভালদৰে লৰাই ভাজি লম 3 মিনিট মান সময় আমি কম জুইত এইখিনি ভালদৰে ভাজি ল'ব লাগিব তাৰ পাছত ইয়াতে আমি এটা কাটি থোৱা বিলাহী দিম মই সৰু টুকুৰা কৰি কাটি থৈছিলো বিলাহীটো দি আমি আকৌ 1 মিনিট মান সময় কম জুইত লাহে এইখিনি ভাজি থাকিম এতিয়া ইয়াতে আমি এয়া দিছো ৰঙা জলকীয়াৰ গুৰি 1 চামুচ আপোনালোকে কাশ্মীৰী জ্বলাৰ গুৰিও ব্যৱহাৰ কৰিব পাৰে এতিয়া ইয়াতে মই ওটছ পাতি ঢালি দিছো দি মই এইখিনি কম জুইত ভাজি থাকিম বেছি সময় নাভাজো 1 মিনিট মান সময় ভাজিব লাগিব জুইৰ ফ্লেমটো কম কৰি দিব লাগিব ইয়াত মই ডাঙৰ কাপেৰে পানী দিছো আধা কাপ পানী দিয়াৰ পাছত ভালদৰে সকলোখিনি মিহলাই লম সকলোখিনি ভালদৰে মিহলি হোৱাৰ পাছত আমি এইখিনি মিডিয়াম ফ্লেমত 1 মিনিট মান সময় ঢাকনি মাৰি ৰান্ধি লম এয়া আমি ঢাকনি লগাই দিছো 1 মিনিট মান সময়ৰ কাৰণে 1 মিনিট পাছত আমি ঢাকনি গুচাই এইখিনি ভালদৰে আকৌ
হেতাৰে লাৰি দিম। সেয়া বিলাহী সুন্দৰকৈ ওটছৰ সৈতে মিহলি হৈ গৈছে আৰু পানীও অকণমান শুকাই গৈছে। আকৌ অকণমান পানী দিব পাৰে। এয়া ওটছ, বিলাহী সকলোখিনি সামগ্ৰী ধুনীয়াকৈ সিজি গৈছে। ইয়াতে মই ডালচেনি সৰুকৈ কাটি থোৱা 2 টুকুৰা লৈছোঁ সৰু সৰু। মেগী পাউডাৰ, মেগী মছলা পাউডাৰ থাকে যদি দিব পাৰে 1 চামুচ। নিদিলেও কথা নাই, গৰম মছলা দিলে হৈ যাব। এয়া আমাৰ মছলা ওটছ ৰেচিপি প্ৰায় সম্পূৰ্ণ হৈছে। এতিয়া আমি জুইৰ ফ্লেম বন্ধ কৰি দিম। দেখিবলৈ বৰ ধুনীয়া, খাবলৈও বৰ সোৱাদযুক্ত হয়। এতিয়া এইখিনি আমি এটা বাটিত ধুনীয়াকৈ উলিয়াই লৈছোঁ। গৰমে গৰমে আমি চিলি চচ, টমেটো চচ আদিৰ সৈতে এই মছলা ওটছ ৰেচিপি পৰিৱেশন কৰিম। যিসকলে এনেই ওটছ খাই বেয়া পায় তেওঁলোকে এনেদৰে এবাৰ বনাই খাবচোন। এয়া দেখিবলৈ বৰ ধুনীয়া আৰু খাই চাব বৰ সুন্দৰ সোৱাদযুক্ত হয়। এইটো মোৰ নতুন অসমীয়া চেনেল। ভিডিঅ'টো চাই কেনে পালে সকলোৱে জনাব, কমেণ্ট কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে আকৌ এবাৰ ধন্যবাদ।